हेलो एवरीवन, वेलकम बैक टू माय चैनल। आशा করছো সকলো ভালে আছে। আজি মোৰ উঠা বহুতে বেছি দেৰি, মানে কালি ৰাতি কেইটা বজাত শুইছো জানে? ৰাতি নহয়, ৰাতিপুৱা 4টা বজাত শুইছো সেই চিনেমা এখন চাই চাই। তাৰপাছতো আজি কেনেকৈ উঠো বাৰু সোনকালে, কাৰণে বহুত দেৰি হৈ গ'ল। মানে অলমষ্ট 12টা বাজিলে মোৰ উঠোঁতে উঠোঁতে। হ'ব বাৰু, একো নাই। মই ভাবিলোঁ বহুদিন ঘৰুৱা ব্লগ ষ্টাৰ্ট কৰাই নাই, ঘৰুৱা ব্লগ দিয়াই নাই, সেইকাৰণে বোলো ঘৰৰ পৰাও ব্লগ এটা বনাওঁ। যিহেতু এতিয়া মানে বতৰটো লাহে লাহে ভাল হৈছে, ফৰকাল হৈছেগৈ, কাৰণ কৈছিলে ইমান বেছি বতৰ বেয়া আছিলে, ইয়াত বানপানী হ'ল, কিবা হ'ল। কিন্তু এইকেইদিন ৰ'দ দিছে যদিও কালি আকৌ গধূলি সময়ত বহুত বেয়াকৈ বৰষুণ দিলে। আজি এতিয়া আকৌ ৰ'দটো ওলাইছে, আজি হ'লেও অকণমান ডাৱৰ আছে। এয়া নতুনকৈ আকৌ ডাৱৰ আহিছেই, জানো আকৌ বৰষুণেই দিয়ে নে কি। অ' সোঁফালে দেখোন ধোঁৱা ধোঁৱা হৈ আছে। হ'লেও আজি মই ভাবিছোঁ, আমাৰ বহুদিন মানে চুইমিং পুলটো হেৰি কৰি আছিলে, ক্লিনিঙৰ কাম চলি আছিলে, সেইকাৰণে বন্ধ কৰি থৈ দিছিলে। মই ইমান চুইমিং কৰিব মন গৈ আছে, বতৰ বেয়া, কিবা কিবি নিমিলিছে মানে। আকৌ সেইকাৰণে মই ভাবিছোঁ আজি মই চুইমিং কৰিবলৈ যাম। অকণমান ৰ'দত চুইমিং কৰি ভালো লাগে, হ'লে এতিয়া ইমান ৰ'দত নাযাওঁ বাৰু, অকণমান দেৰিকৈ যাম খাই বৈ ধুনীয়াকৈ। এতিয়া বলক ব্ৰেকফাষ্ট কৰবা, ব্ৰেকফাষ্টহে কৰা নাই আজি। আমাৰ চুনুহঁতকো দেখাই দিওঁ, চুনু বহুত দিন ওলোৱাই নাই জানো তোমালোকে ভিডিঅ'ত। কৈছে আকৌ মোকো ওলোৱাবা ভিডিঅ'ত, ওলাবা মোকো ওলোৱাবা বুলি কৈছে আকৌ, হয়নে? আপোনালোকে মিছ কৰিলে নাই ইহঁতক? মাইকেইটা পোৱালি, আমাৰ ডাঙৰ ডাঙৰ মাইনাকেইটা, আমাৰ ডাঙৰ মাইনাকেইটা, এইকেইটা ডাঙৰ মাইনা। এই নেখাই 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 এইজনী যে মোৰ ইমান মৰম মৰম অকণমান, এইজনী কি দেখিছে নাই কেনেকুৱা কৰে একেবাৰে গোটেইকেইটা, কোচতে উঠে, কোচতে উঠে, কোচতে উঠে। ইহঁতকো দেখাই দিছোঁ এই দুটা পানী টি ফুটি দি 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 উৰিছে, খালে খায়। আজি কি খালে জানে নে ইহঁতৰ? আজি খালে প্ৰনছ। ইহঁতি চব নন ভেজিটেৰিয়ান, ইহঁত দুইটা নন ভেজিটেৰিয়ান, ভেজিটেবল খোৱা হোৱাই নাই মানে এতিয়ালৈকে। চব প্ৰনছ খায়, তাৰপাছত মাছ খায়, সেইবোৰে খায় মানে ইহঁতি। মাইনাৰ পূৰা কাম চলি আছে, মই সেইকাৰণে বেছি ডিষ্টাৰ্ব নিদিওঁ তাক, মনে মনে আছোঁ। সি সোনকালে উঠিলে বাৰু মোতকৈ, সোনকালে উঠি মেলি আকৌ অফিচৰ কামো থাকে ন আজি, যিহেতু আজি কি বাৰ বাৰু, অ' আজি হেৰি আকৌ টিউজডে, আজি টিউজডে, কালিৰ পৰা আকৌ জিমো আছে, ছেটাৰডে চানডে নাযাওঁ জিমলৈ, কিন্তু আকৌ মানডে'ৰ পৰা আছে জিম। কালি গ'লোঁ, উফ ৰাম, বহুদিনৰ মূৰত গ'লোঁ মানে, মোক গৈ পেলাই মোৰ মূৰ চুৰ ঘূৰাই গৈছে। আজি আছে জুম্বা ক্লাছ, যাম আৰু ৰাতিকৈ। এতিয়া মই খাবলৈ লৈছোঁ এইটো, এইটো কি মেলন বুলি কয়, চি মেলন য়েল' চি মেলন য়েল' বোলে, চাওঁ এইটো খাইছোঁ। মই আজিলৈকে খোৱাই নাই পায় সেইটো, আজি প্ৰথম খাম। ৱাটাৰমেলনৰ নিচিনা একে, কালাৰটোহে চেঞ্জ অকণমান। মাইনে কৰ্ণফ্লেক্স খালে, এয়া ফ্ৰুটছ দি থৈ আহোঁ তাক। মই খাম কৰ্ণফ্লেক্স, কেনলা নেখাওঁ আজি, খাওঁ নৰ্মেল কৰ্ণফ্লেক্স। এয়া হৈছে মোৰ ব্ৰেকফাষ্ট, লাঞ্চে কৰিবলৈ হ'ল, কিন্তু হ'লেও ব্ৰেকফাষ্টটো কৰিলে লাগিলে, লাঞ্চ নকৰোঁৱে মই, কিন্তু ব্ৰেকফাষ্টটো কৰিবই লাগে মানুহে শুই উঠি। মই আজি বনাইছোঁ খিচিৰি, তেল মাৰিবলৈ বাকী আছে, জাষ্ট বইল কৰি থৈ দিছোঁ এইখিনি। কেতিয়াবা কেতিয়াবা খাবলৈ মন যায়, বহুত দিন মানে বহুত টাইম হৈ গ'ল খিচিৰি নোখোৱা। আমি মাইনাই ইমান খাই ভাল নাপায়, মই কিন্তু খিচিৰি খাই ভাল পাওঁ। চিম্পল আৰু, আলু আৰু পিঁয়াজ দি বনাইছোঁ, আৰু জাষ্ট তেল মাৰি দিম এতিয়া ধনিয়া দি, মজা লাগিব খাই। আৰু আচাৰ এটা বনাই থৈছোঁ, আচাৰৰ লগতো খাম। এয়া মোৰ খিচিৰি, একদম চিম্পল খিচিৰি, ন' মচলা, ন' ৰেড চিলি পাউডাৰ, একোৱে নাই, জাষ্ট হালধি ধনিয়া দি দিছোঁ, আলু আৰু পিঁয়াজ। আৰু আজিকালি এজনী ইমানেই উৎপাত হৈছে, মোক গোটেই কামুৰি কামুৰি এইবোৰ একদম দাগ লগাই দিছে, একদম গোটেই আঙুলিত কামুৰে মোৰ এজনীয়ে, পোৱালীজনীয়ে। ফাইনেলি এতিয়া 5:30 বাজিলে, অকণমান ৰ'দটো গ'ল, হ'লেও বৰষুণ দিওঁ দিওঁ নিচিনাই কৰিছে, অকণমান ক'লা ক'লা হৈ আহিছে আৰু বতৰটো। বুলি আগতে আগতীয়াকৈ বোলো বৰষুণ দিয়া আগতেই বোলো চুইমিং কৰি আহোঁগৈ, আজি যাম বুলি ভাবিলে যেতিয়া যামেই। আমাৰ এজন যে ইমান এলাহ, আজি VIP নহয় আজিকালি, দেখিছে নাই ভিডিঅ'ত ওলোৱাই নাই, আজি ওলাবলৈ সময়েই নাই, এতিয়াও ৰেডি হৈয়ে আছে চুইমিঙলৈ যাবলৈ, জোৰ জবৰদস্তি নিছোঁ মানে, নেযায় একেবাৰে। তুমিও কৰিবা, আজিকালি VIP ভিডিঅ'ত নোলায় একেবাৰে গোটেইটো। মই এতিয়া বহিম, তুমি সাঁতুৰিবা, পানীবোৰ লেতেৰা হৈছে নেকি, সাঁতুৰিবা জানো, লেতেৰা হৈছে, এইটো কেইটো জাকুজিও বন্ধ কৰি থৈছে দেখোন, বাদ দিয়া আৰু, অকণমান নামি আহা তুমি, অকণমান নামি আহা এনেই। মই আজি সাঁতুৰিবলৈ আহিছিলোঁ কিমান দিনৰ মূৰত, কি মই সাঁতুৰিবলৈ পাহৰি গ'লোঁ মানে। এইটো চুইমিং পুল লেতেৰা হৈ আছে, চফা কৰা নাই চাগে ন, সেইটো কাৰণে আমি ইটোত যাওঁ, নহয় কেলে এইটো চফা কৰা
এইটো বন্ধ কৰি থৈছিলে এই দুটা মানে আটু হৈছে কিন্তু পাপুৰি হে দু এইটো খাপৰি এইটো লাগে যাওঁ কেতো মই আজি লাগে নাই খাপৰা পাই আটুৰা হা আটুৰা এই ফালে যোৱা এই ফালে যোৱা হা এই ফালে পা দে দে ফালে আগে হা हाथ पारिशा देखो पहरा ना तुम पहरा ना तुम पारिशा पारिशा मूर तो उलिये दे ऊपर उठा लो आको नाक मुखे पानी सोम से पूरा हाथी से तक हाथ पारे কিন্তু তাই মানে উখা লওঁতে প্ৰবলেম হয় মানে তাই একেটা উখা কথাই মানে যাব পাৰে মাজত উখা লৈ পেলাই আকৌ কণ্টিনিউ কৰিব নোৱাৰে মানে সেইটো প্ৰবলেম তুমি একেটা উখাখন নাহিবা মাজতে এবাৰ উখাটো ল'বা ট্ৰাই কৰোঁ ট্ৰাই কৰা এবাৰ ট্ৰাই কৰা চাওঁ আহাচোন ট্ৰাই কৰা তুমি মই যে শিকাইছিলোঁ তোমাক টেকনিকটো কেনেকৈ উখা ল'ব লাগে আহ মাজতে পোককৈ উখাটো লোৱা ট্রাই করা গো এ তেনে কেন উলিয়ে না মুড বেগা কে উলিয়ে বলে কেন এনে উলিয়ে দিছ এ নোয়ার ও মুড ভাল পাও এনে কি হাতি ভাল লাগে ইয়ন ভাল লাগে সুইমিং করি মানে ভাল লাগে পানি মারি গে ওয়াহ কেন মন বলে মন জানাই না তুমি পানি তো মানে একদম গরম গরম হয়ে আছে রোদ দিছিলে যে পুরা একেবাই গরম হইতো গানা কুহুমিয়া গরম তো যে এটো হয়ে আছে ইমান ভাল লাগিছে এই জাকুজিটো সোমাবলৈ মন যায় বাচ্চাবোৰ সদায় এনি টাইম সেইটো বহি গৈ কব্জা কৰি গৈ থৈ দিয়ে মই নেপাওঁৱেই কেতিয়াও হৈ গ'ল মোৰ চুইমিং কৰি ইমান ঠাণ্ডা লাগিছে ও ইমান বতাহ দিছে মানে পূৰা ঠাণ্ডা লাগি গৈছে পানীৰ ভিতৰত একদম ভাল লাগি আছিলে গৰম হৈ আছিলে যে পানীখিনি ওলাই দিলত কি ঠাণ্ডা লাগিছে বহুত মজা লাগিল আজি বহুত দিনৰ চুইমিং কৰি কি বতাহ মাৰিছে মাইনে মানে একদম স্বৰ্গত থকা নিচিনা সুখ পাই গৈছা ন কেনেকুৱা বতাহ মাৰিছে ঐ পপা হাঁকি মেলি দিলে এফালে হাঁকি থৈছে চব মোৰ চিটটো থাকি থৈছে এফালে একেবাৰে পাত চাত একেবাৰে হেৰিছে আহি পৰিবহি মূৰতে আকৌ পাপা চৰাইটো নাই এইবোৰ সেই গছৰ ডাল আহি পেলাই মূৰতে পৰিব তোক পাপা পানী দেখিছে নাই পূৰা সাগৰৰ পানী চোৱা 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 পানীখিনি চোৱা নাই এবাৰ পূৰা সাগৰৰ পানীৰ নিচিনা হৈ আছে মানে এতিয়া মজা লাগিলে মই ভাবিছোঁ মই যেতিয়া সাঁতুৰিছোঁ মই ভিডিঅ' শ্বুট নকৰিলোঁ এই মাইনে নকৰিলে মই যেতিয়া সাঁতুৰিছোঁ আহিবলৈকে চিধাকৈ গৈছোঁ এনেকৈ এনেকৈ ক'ৰবাত ক'ৰবাত পাইছোঁ কিমান চুইমিং টুইমিং কৰি আহি গোটেই বৰষুণ দিলে ইমান ডাঙৰ বৰষুণ দিলে নহয় তাৰপিছত ৰৈ আছোঁ ওলাইও যাব লাগে আমাৰ বস্তু এডাল আনিবলৈ আছে মাইনাৰ মানে চাৰ্জিং কেবলডাল বেয়া হ'ল সেইডাল আনিবলৈ আছে সবলো যাওঁ আৰু আপোনালোকক এটা গুড নিউজ দিবলৈ আছে ছাৰপ্ৰাইজ নাজানো আজি দিওঁ নে নিদিওঁ কিন্তু নেক্সট ব্লগত দিম শ্বিয়'ৰ এখনৰ নতুন জোতা টাইগাৰ নে কি টাইগাৰ শ্বুজ ইমান ভাল পায় সি টাইগাৰ শ্বুজ কিনিলে এযোৰ তেখেতৰ জোতা আৰু মোৰ হেণ্ডবেগ আমাৰ এই দুটাই দুটা এডিকশ্যন ফাইনেলি গুড নিউজটো বোলো আপোনালোকক কৈয়ে দিওঁ মাইনাই কৈ দিব লাগে যে মই ভাবিছিলোঁ যে দুদিনমানৰ পাছত ক'ম কিন্তু কৈ দিওঁ আমাৰ টিকেট হৈ গ'ল অসমলৈ যোৱা টিকেট হৈ গ'ল 8 এপ্ৰিলত আমি ইয়াৰ পৰা যাম অসমলৈ আৰু অসম পামগৈ ন তাৰিখে পামগৈ পূৰা কেইটা বজাত 11টা 11:30 বজাত একদম যোৰহাটৰ এয়াৰপৰ্টত লেণ্ড কৰি যাম মই যে একদম আজি দিনটো জঁপিয়াই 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 আছোঁ আৰু কেনেকুৱা লাগি আছে তোমাৰ এতিয়া যেতিয়াৰ পৰা টিকেট কৰিলোঁ সেইটো টাইমৰ পৰা মই জঁপিয়াই আছোঁ ধেমালি নেকি আজি অলমষ্ট 3 বছৰ হ'ব হ'ল 2 বছৰ 4 মাহ অ' মা আঢ়ৈ বছৰৰ পাছত আজি ঘৰ যাম কেনেকুৱা সেইটো বাৰু সেইটো মই বুজি পাইছোঁ যোন যোন বাহিৰত থাকে সিহঁতি বুজি পাব মই মানে মাক ভিডিঅ' কল কৰি মোৰ নিজৰ কান্দি মই যাম বুলি কওঁতে মোক কান্দিছোঁ মাহঁতক দেখিলে মোৰ কি অৱস্থা হ'ব মাইনাই কুৱেশ্যন চাই আছে মই ভাবিছোঁ এতিয়া নিকিনো ঘৰৰ পৰা আহি কিনিমহি আকৌ মানে ঘৰত ঢেৰ বস্তু কিবা কিবি সজাবলৈ আছে ঘৰৰ পৰা আহিয়ে কিনিম এতিয়া নিকিনো হ'লেও সোমাই চাওঁ বস্তু এটা লাগে ইয়াতে চাই যাওঁ ঘৰলৈ যোৱা ফূৰ্তিত আজি আমি খাই খাবলৈ আহিছোঁ খাই খাম মই এইফালে অহা নাই আজি ফাৰ্ষ্ট টাইম আহিছোঁ এইখন ৰেষ্টুৰেণ্টলৈ থাই ৰেষ্টুৰেণ্ট হয়
এখন রেস্টুরেন্ট প্রথম দেখিলো এখন হস্টিয়া মেনু নহয় এখন সবতকে বেছে সেল হোৱা বেছে সেল হোৱা মানে কম কম দামত আৰু বহুত ৰিজনেবলত পায় এখনো ৰিজনেবল হলে এখন অকমান মানে হেকনতি এক্সপেন্সিভ দুইখন বেলেগ বেলেগ মেনু হয় পুরো গাউৰি ভাত খাও গাউৰি ভাত খাবা পুরা গাউৰি গাউৰি এয়া আমাৰ খানা এয়া মোৰ চিকেন রাইস ফ্রাইড রাইস আৰু এবোৰ কিবা পাপৰ এয়া রাইস আৰু এয়া মাইনা তোমাৰতো কিনো গাউৰি নেকি ইমানে ফোনত বিজি গাহৰি গাহৰি আৰু চিকেন মিক্স নে অকল গাহৰি আমি খাই লওঁ পুৰা মানে পিয়ৰ নাৰিকল দিছে ন মোৰ এইফালে আছে গাহৰি খালো মাইনাৰ ফেভৰিট কালাৰ য়েলো এইটো এইটো গোটেই ৰাবাৰৰ হয় পুতলাটো ৰাবাৰৰ হয় আৰু গোন্ধ ওলাই থাকে বৰ ধুনীয়া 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 চেণ্ট ফাইনেলি ঘৰ আহি পালোঁ আৰু মই ঘৰলৈ যাম মই নহয় দেই আমি মই অকলে যোৱা কথা আছিলে জানেনে মাইনা একদম ভয় বোলে মই যাব নোৱাৰিম সেইকাৰণে একেলগে যাম আমি এতিয়া মানে মইহে বুজিছোঁ আপোনালোকক মই বুজাব নোৱাৰোঁ যে মই এতিয়া কি ফিল কৰিছোঁ কেনেকুৱা ফিল কৰিছোঁ এনেকুৱা লাগিছে যুঁজোচে কান্দিম নে হাঁহিমেই ফাইনেলি ধেমালিত আৰু তাতকৈও ডাঙৰ কথা মানে বিয়াৰ আগতে মই অসমৰ পৰা ওলোৱা নাছিলোঁ মাহঁতৰ লগতে এনি টাইম চিপকি থাকোঁ মানে মাহঁতক এৰি মই ওলোৱাই নাছিলোঁ ঘৰৰ পৰা এই যি বিয়া হোৱাৰ পাছত ওলালোঁ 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 চাওকচোন এনেকুৱাকৈ বেয়াকৈ ফচিলোঁ আহি মানে ইমান কি ক'ম আৰু বহুত বেছি ভাল লাগিছে বহুত বেছি ভাল লাগিছে ফাইনেলি মই গৈ আছোঁ আপোনালোক সকলোকে লগ পাম নে যাক যাক পাৰোঁ মই চবকে লগ কৰিবলৈ ট্ৰাই কৰিম লগ পাম ইমান ভাল লাগিব চবকে আৰু যাক যাক লগ পাব নোৱাৰোঁ সিহঁতেও ভাবি ল'লে সৌ ওচৰতে আছোঁ বুলি হয়নে যিহেতু অসমতে থাকিম সেইকাৰণে আজিলৈ তেনেহ'লে আহিছোঁ বাই বাই মই অকণমান মানে নিজৰ মাজতে ফূৰ্তি চুৰ্তি কৰি পেলাই থাকোঁ আৰু এইকেইদিন যেনে তেনে এইকেইদিন যাওক আৰু 20 দিনমানহে আছে যেনে তেনে এইকেইদিন যাওক তাৰপাছত মই ঘৰলৈ যাম আৰু ইহঁতক কি কৰিম কি নকৰিম সেইবোৰ মই পাছতে ক'ম বাৰু চব চাই চিটি মানে মোৰ মাস্কা চবো চাই চিটি চব প্লেনিং কৰিছোঁ আমি ক'ত কি কেনেকৈ থৈ যাম সিহঁতকো ক'ম পাছত ব্লগত ক'ম চব যদি আজি কৈতো কি হ'ব ন ঠিক আছে তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই মই লাভ ইউ অল বাই বাই 8 এপ্ৰিলত মই গৈ আছোঁ 8 এপ্ৰিলতে নাপাওঁগৈ আকৌ দেই 8 এপ্ৰিলৰ ৰাতিহে আমাৰ ফ্লাইট আছে ইয়াৰ পৰা তাৰপিছত গৈ পাম ৰাতিপুৱা 9 তাৰিখেহে ৰাতিপুৱা যোৰহাটত পামগৈ ঠিক আছে বাই বাই লাভ ইউ অল মুৱা